কাৰ্বন ডাই অক্সাইডখিনি আৰু অলপ পানী আৰু সূৰ্যৰ পোহৰ লৈ পেলাই সি খোৱা বস্তু তৈয়াৰ কৰিব। গছৰ পাত হ'ব, সেই পাতটোক জন্তুৱে খাব, জন্তুটোক আমি খাম নাই বা আমি সেই পাতকে আমিও খুৱাব পাৰোঁ। এইটো কোৱা নাই, এই যে কাৰ্বন ডাই অক্সাইডখিনি ধৰি ৰাখিছে, গছ এজোপা কাটি পেলালে সেই কাৰ্বন ডাই অক্সাইডখিনি আমি সেই গছজোপাই ধৰি ৰখাৰ পৰা উলিয়াই আমি বতাহত এৰি দিয়াৰ নিচিনা হয়। আৰু আজিৰ তাৰিখত আমি যি মুহূৰ্তত আমি অকণমানৰো সৰু সৰু পৰিমাণৰ কাৰ্বন ডাই অক্সাইড ধৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ, তাত এটা এজোপা এনেকৈ পুৰণা ডাঙৰ গছ এজোপা কাটি পেলোৱাটো যথেষ্ট মুখামিৰ কথা হ'ব আমি যদি চাবলৈ যাওঁ। হাঁ, আৰু এই মুহূৰ্তত আমাৰ বহুতবিলাক প্ৰায়ৰিটিৰ আগত আমাৰ এই কাৰ্বন ডাই অক্সাইডটো বেছি ডাঙৰ প্ৰায়ৰিটি। যেনেকৈ আমি ইয়াত দেখি আছোঁ বেছিকৈ বানপানী হৈ আছে, এইবাৰ অৱশ্যে গুৱাহাটীতেই গৰম ইমান বাঢ়িছে আৰু শুনিছোঁ নগাঁও আৰু ডিব্ৰুগড়ত গৰমতেই মানুহ মৰিছে। আছোঁ এইবিলাকৰ কাৰণে যিটো দায়ী এই গছ এজোপা কাটি পেলোৱাই সেই প্ৰব্লেমটোত বৃহৎ পৰিমাণে অৰিহণা যোগায়। আৰু যদি আজি এই গছজোপা মই কাটি আৰু এজোপা ৰুইছোঁ, এই দুটাৰ মাজত বহুত ডাঙৰ পাৰ্থক্য আছে। মই যদি কাৰ্বন ডাই অক্সাইডৰ ফালৰ পৰা ক'বলৈ যাওঁ, এজোপা থকা গছ এজোপা যিটো ধৰণে কাৰ্বন ডাই অক্সাইড, অকল সি কাৰ্বন ডাই অক্সাইডেই ধৰি ৰখা নাই, সি আৰু এটা কাম কৰিছে, ই এটা বায়'ডাইভাৰ্চিটি দিয়ে। তাত কিছুমান পখিলা আহি থাকে, কিছুমান চৰাই থাকে, কিছুমান পোক থাকে, কিছুমান পৰুৱা থাকে, আৰু এই পৰুৱা পোক পৰুৱাবিলাকেও সেই ডাঙৰ আমাৰ ইক'চিষ্টেমটো বহুত দৰকাৰী মানে প্ৰয়োজন, হাঁ, যিটো আমি এতিয়া উপলব্ধি কৰিছোঁ। হাঁ, আৰু এতিয়া হৈছে কি, সেই গছজোপাৰ লগত আমি সেই ছিষ্টেম বহুতবিলাকো মাৰি পেলালোঁ আৰু সেইটোৰো বহুতবিলাক বেয়া প্ৰভাৱ আছে, কুপ্ৰভাৱ আছে। চ' এইটো নহয় যে আমি অকল কাৰ্বন ডাই অক্সাইড এৰিছোঁ, আমি সেই জেগাত মাটিৰ তললৈ পানী পঠিয়াব পাৰোঁ, যিটো কওঁ আমি গ্ৰাউণ্ড ৱাটাৰলৈ পঠিয়াই গছজোপাই পানীবিলাক লৈ শিপাহ দি পেলাই মাটিৰ তললৈ পঠিয়াবও পাৰে, ধৰি ৰখাই নহয়। হাঁ, যেনেকৈ সেই তাক যেতিয়াই দৰকাৰ হয় তেনেকৈ শিপাহে দি সি পানী ওপৰলৈ লৈ যাব পাৰে। হাঁ, চ' হয় কি, চ' সেই এইবিলাক সুবিধাই নহয়। মানে ডাঙৰ কথাটো হৈছে কি, আমি এজোপা গছ যেতিয়া কাটো নহয়, সি কাৰ্বন ডাই অক্সাইডৰ লগতো সি বহুতকেইটা ইক'চিষ্টেম ধ্বংস কৰি পেলায়। আৰু সেই ধৰণৰ ইক'চিষ্টেমে আমাক কি ধৰণৰ সুবিধা দিয়ে সেইটো এতিয়ালৈকে আমি পইচা হিচাপত কোৱান্টিফাই কৰিব পৰা হোৱাই নাই।